কাইলৈ মহালয়া, ধৰালৈ আগমন ঘটিব দুৰ্গতিনাশিনীৰ। দেৱী দুৰ্গাৰ আগমন গমনৰ বিষয়ে জানিবলৈ জ্যোতিষীৰ কাষত নিউজ লাইভ। ঠায়ে ঠায়ে আকৰ্ষণীয় মণ্ডপ নিৰ্মাণেৰে চমক পূজা সমিতিৰ। পৃথিৱীৰ বুকুৰ পৰা অপায় অমংগল দূৰ কৰিবলৈ কাইলৈ ধৰালৈ আগমন ঘটিব মা দুৰ্গাৰ। দেৱীক আদৰিবলৈ সমগ্ৰ দেশৰ ভক্তই অধীৰ আগ্ৰহেৰে বাট চাইছে। ষষ্ঠীৰ বেদীত দেৱীক স্থাপন কৰাৰ পাছতেই পূজা অৰ্চনাৰে বন্দনা কৰিব ভক্তই। কিন্তু এইবাৰ দেৱীৰ আগমন আৰু গমন কেনেদৰে হ'ব, কি বাহনত ধৰালৈ আহিব দুৰ্গতিনাশিনী, আৰু কি বাহনত ধৰাৰ পৰা গমন কৰিব দেৱী দুৰ্গাই, আৰু সেই বাহনত ধৰালৈ আহিলে আৰু গমন কৰিলে বছৰটো কেনেদৰে পাৰ হ'ব, জনালে তেজপুৰৰ জ্যোতিষী ডক্টৰ তৰুণ ভট্টাচাৰ্যই। এবাৰ দেৱীৰ ঘোটকে আগমন আৰু ঘোটকে গমন, ঘোটক মানে হৈছে ঘোঁৰা। 21 অক্টোবৰ সেইদিনাখন শনিবাৰ, সেইদিনাখন মহাসপ্তমী বিহিত পূজা, এবাৰ দেৱীৰ ঘোঁৰাত আগমন হ'ব। পুনৰ মঙলবাৰে বিজয়া দশমী, গতিকে দেৱীৰ ঘোঁৰাতেই গমন হ'ব। আৰু ইয়াৰ ফলটো কোৱা হৈছে ছত্ৰ ভংগস্থৰ অংগমী, অৰ্থাৎ মানুহে যুদ্ধৰ ক্ষেত্ৰৰ পৰা যি দুৰ্বল সৈনিক বা দুৰ্বল মনোভাৱৰ মানুহ তেওঁলোকে পলায়ন কৰিব লাগিব। সেয়েহে মানুহে সৎ সাহস আৰু সৎ উদ্দেশ্যত যিসকলে নিজৰ কাৰ্যত বৰ্তি থাকিব তেওঁলোকে নিজৰ যি কৰ্মক্ষেত্ৰ তাত তিষ্ঠি থাকিব পাৰিব। মহালয়াৰ বিষয়ে জ্যোতিষী কিৰু ইয়ঙৰ কি মতামত? মহালয়াৰ এই সময়ছোৱাত অতি পবিত্ৰ সময়, কাৰণ দেৱী বছৰত এবাৰে কৈলাশৰ পৰা পৃথিৱীলৈ নামি আহে, আৰু এই মহালয়াৰ পবিত্ৰক্ষণত আপুনি মহালয়া চাবলৈ নাপাহৰিব। লগতে মহালয়াৰ দিনা দেৱীৰ বাবে প্ৰাৰ্থনা কৰক, দেৱীক সেৱা কৰক আৰু দেৱীৰ মন্ত্ৰ মাতক। ইফালে নতুন নতুন থিমেৰে আকৰ্ষণীয় পূজা মণ্ডপ নিৰ্মাণ কৰি চমক দিছে মহানগৰীৰ ভিন্ন প্ৰান্তৰ পূজা সমিতিয়ে। এয়া গুৱাহাটীৰ শান্তিপুৰৰ স্লুইচ গেট পূজা সমিতিৰ দৃশ্য। পুৰণি হাভেলীৰ থিমেৰে এইবাৰ ৰূপালী জয়ন্তী বৰ্ষ পালন কৰিব এইখন পূজা সমিতিয়ে। 25 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা মণ্ডপত থাকিব লেজাৰ লাইটকে ধৰি আটক ধুনীয়া আলোকসজ্জা। যিটো পেণ্ডেল লৈছে এইবাৰ একেবাৰে একদম পৰিত্যক্ত হাভেলীৰ নিচিনা হ'ব এইটো হুবহু। 2 নম্বৰতে আমি বহু ধৰণৰ আপোনাৰ পলাকবাৰী থলুৱা শিল্পীয়ে তৈয়াৰ কৰা মেকানিকেল বস্তু আমি দেখুৱাম, আৰু প্ৰথমবাৰৰ কাৰণে এইবাৰ লেজাৰ লাইটিংটো আমি গুৱাহাটী মহানগৰীৰ প্ৰথমবাৰৰ কাৰণে আমি আনিছোঁ, চাই খুব ভাল পাব। আনহাতে ৰেট্ৰ মিউজিক থিমেৰে দুৰ্গা পূজাত চমক দিবলৈ সাজু হৈছে ছাত্ৰীবাৰী সাৰ্বজনীন দেৱস্থান পূজা সমিতি। আকাশবাণী, দূৰদৰ্শনকে ধৰি পুৰণিকলীয়া ৰেডিঅ', টিভি, বায়স্কোপৰ পৰা টেপ ৰেকৰ্ডাৰ আৰু ভিন্ন বাদ্যযন্ত্ৰৰ সমাহাৰ ঘটিব এই পূজা মণ্ডপত। 15 লাখ টকা বাজেটৰ এই পূজাৰ মণ্ডপত থাকিব কিশোৰ কুমাৰ, মহম্মদ ৰফি, সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা, খগেন মহন্তকে ধৰি বহু প্ৰখ্যাত শিল্পীৰ প্ৰতিচ্ছবি। এটা হ'ল ৰেট্ৰ মিউজিক, পুৰণি দিনৰ গান, টেপ ৰেকৰ্ডাৰ, ৰেকৰ্ড প্লেয়াৰ, গ্ৰেমাফোন। গ্ৰেমাফোনৰ 100 বছৰ হৈছে অসমত, সেইটোৰ ওপৰত আমি বেছ কৰি পেলাই এইখিনি থিম বনাইছোঁ। আৰু প্লাছ আমাৰ দূৰদৰ্শনৰ মানে ইণ্ডিয়ান টেলিভিশ্যন যিটো, দূৰদৰ্শনৰ ওপৰতো আমি এটা বেছ কৰি থিমটো বনাইছোঁ। মানে 2টা থিম লগ লগাই আমি এইবাৰৰ পূজা আগবঢ়াম বুলি ভাবিছোঁ। কেমেৰা পাৰ্চন প্ৰজেন আৰু অমিতাভৰ সৈতে বিমান কলিতা আৰু তেজপুৰৰ পৰা পুলক কুমাৰ ডেকা, নিউজ লাইভ।